हेलो बंधुসকল আজি खूब এটা দুখৰ খবৰ লৈ আহিছো এজন লৰা খন্দানহীন হৈছে হুজাই ষ্টেচনৰ পৰা এজন লৰা খন্দানহীন হৈছে মোৰ স্ক্ৰিনত দেখুৱা আজিজন লৰা এই খন্দানহীন হৈছে গতিকে বন্ধুসকল আজিৰ এই খবৰটো ভালকৈ আপোনালোকে চাব আৰু নিশ্চয়কৈ বেছি শেয়াৰ কৰিব যাতে সকলোৱে গম পায় বন্ধুসকল লৰাজনৰ নাম হল আমিৰ মুল্লা চাওক স্ক্ৰিনত দিয়া আছে লৰাজনৰ নাম আমিৰ মুল্লা আৰু দেউতাৰ নাম হল আজহাৰ মুল্লা লৰাটো হল আপোনাৰ বৰপেটা ডিস্ট্ৰিক্টৰ বৰপেটা জিলাৰ লৰাজন আগতে যোৱা বছৰলৈকে আজমল সুপাৰ 40 হুজাই আজমল সুপাৰ 40 পঢ়ি আছিল গতিকে বন্ধুসকল আপোনালোকে নিশ্চয় ভিডিওটো ভাল বেছিকৈ শেয়াৰ কৰিব তলত যোগাযোগ নম্বৰ দিয়া আছে যদি কোনো সদাশয় ব্যক্তিয়ে লৰাজনক দেখা পায় তেন্তে তলত দিয়া যোগাযোগ নম্বৰত যোগাযোগ কৰি পৰিয়ালবৰ্গক গতাই দিয়াৰ চেষ্টা কৰিব বন্ধুসকল চাওক লৰাজন বৰ্তমান গুৱাহাটীত পঢ়া-শুনা কৰি আছিল যোৱা 4 দিন ধৰি খন্দানহীন হৈ আছে পৰিয়ালবৰ্গ খুব বেছি টেনচনত আছে খুব বেছি কন্দাকটা কৰি আছে গতিকে বন্ধুসকল আপোনালোকে বেছিকৈ শেয়াৰ কৰিব মোৰ এই ভিডিওটো আৰু লৰাজনক সন্ধান কৰাত সহায় কৰিব লৰাজনৰ পৰিয়ালৰ যোগাযোগ নম্বৰ মই অলপ স্ক্ৰিনত দি দিছোঁ আপোনালোকে স্ক্ৰিনত চাই ল'ব লৰাজন হুজাই ষ্টেচনৰ পৰা যোৱা 4 দিন আগত হুজাই ষ্টেচনত নামি নিজৰ দেউতাকক ফোন কৰিছিল যে মই হুজাই আহিছোঁ বুলি তাৰ পিছত মোবাইলটো অফ হৈছে এতিয়ালৈকে অন হোৱা নাই আৰু লৰাজনৰ কোনো সন্ধানো পোৱা নাই গতিকে বন্ধুসকল আপোনালোকে সকলোৱে এই ভিডিওটো শেয়াৰ কৰিব আৰু লৰাজন সন্ধান কৰাত সহায় কৰিব বন্ধুসকল লৰাজনৰ বয়স আনুমানিক 20 বছৰমান হ'ব লৰাজন যোৱা 4 দিন আগত হুজাই ষ্টেচনত আহিছিল বৰ্তমান হুজাই পুলিচ ষ্টেচনতো এজাহাৰ দাখিল কৰা হৈছে গতিকে বন্ধুসকল এই আজিৰ ভিডিওটো বেছিকৈ শেয়াৰ কৰক আৰু সহায় কৰক এজন দেউতা বা এজন মাতৃক নিজৰ লৰাক তেওঁলোকক ঘূৰাই দিয়াত সহায় কৰক বন্ধুসকল আপোনালোকে নিশ্চয় নামটো দেখা পাইছে আমিৰ মুল্লা দেউতাৰ নাম আজহাৰ মুল্লা বৰপেটা ডিস্ট্ৰিক্টৰ হয় আৰু যোগাযোগৰ নম্বৰ তলত দি দিছোঁ মই স্ক্ৰিনত দিয়া আছে যোগাযোগৰ নম্বৰ আৰু লৰাজনৰ ফটো স্ক্ৰিনত দিয়া আছে লৰাজনৰ বয়স আনুমানিক 20 বছৰমান হ'ব যোৱা 4 দিন ধৰি খন্দানহীন হৈ আছে বন্ধুসকল আপোনালোকে ভিডিওটো শেয়াৰ কৰক আৰু সবৰ যাতে ভিডিওটো সবে পায় আৰু সবে দেখি আৰু য'ত লৰাজনৰ সন্ধান পায় নিশ্চয় আপোনালোকে যোগাযোগ কৰা নম্বৰটোত আপোনালোকে যোগাযোগ কৰি লৰাজনক পৰিয়ালবৰ্গক গতাই দিয়াত সহায় কৰিব